feel the waves cut through me, hypnotized by the sounds I'm breathing. Hello guys, good morning. মই এতিয়া যাব ওলাইছো বগামাটি। মই অকলে নহয়, মোৰ লগৰ ফ্ৰেণ্ড বিলাকো আছে। তো এতিয়া আমি গৈ থাকো। Chemicals collide. Hold tight, hold tight, hold tight. Dripping lights paint the skies, all because of you. Dripping lights paint the skies, only you. আমি এটা তেল ভৰাব সোমালো। তেল ভৰাই লওঁ গাড়ীখনত। তো তাৰপিছত আকৌ গৈ থাকোঁ। ইমান তেল ভৰা হ'ল হ'ল নে নাই? মোৰ ফুল টেংকি আছে। বাৰটা চাৰিআলি তেল ডিপ, এই পূৰা তেল ডিপ একদম ধুই আছে। মইৰুল বল, ইমান বল, বলক ৰাইজ আমি গৈ থাকোঁ এতিয়া। এয়া বিরিয়ানির দোকানত। তো আমি এটা বিরিয়ানি লৈ যাম, তাতে গৈ খাম বিরিয়ানি। কারণ আমি বনোৱা মেলা বস্তু আকৌ লোৱা নাই, তো সেইকাৰণে বিরিয়ানি ইয়ার পৰা লৈ যাম চাৰিআলিৰ পৰা। এইটো দেহলি কি মসুৰ চিকেন বিরিয়ানি, ধুনীয়া হয় ইয়ার বিরিয়ানিটো। দাদা এইটো কি বিরিয়ানি? হ্যাঁ, কি বিরিয়ানিটো? আৰু কি কি আছে? মুরাদাবাদী। তো এইটো কি সিস্টেমত দিছে? এইটো প্লেট 200 গ্রাম 50 টাকা। 200 200 250। আচ্ছা, তো ঠিক আছে, আমি এতিয়া গৈ থাকোঁ। বিরিয়ানি পেকিং হ'ল, এতিয়া আমি যাব ওলাইছোঁ। যাই আপোনালোকক দেখাই আছোঁ কেনেকুৱা লাগে জাগাটো। এতিয়া আমি চাৰিআলিৰ পৰা গড়েশ্বৰ লাইনত সোমাম। গড়েশ্বৰ লাইনত আমি সোমাব লৈছোঁ। তো ইয়াৰ পৰা বগামাটিলৈ 54-55 কিলোমিটাৰমান হ'ব। তো বলক যাই থাকোঁ আমি। বহুত ট্ৰেফিক আছে, মাঝে মাঝে হয় চাৰিআলিখনত এইখিনি। তো মই এতিয়া আহি পালোঁ গড়েশ্বৰ। এই গড়েশ্বৰত অলপ ৰখিছোঁ, বিরিয়ানি বাৰটা চাৰিআলিৰ পৰা লৈ আহিছোঁ। কিন্তু গড়েশ্বৰত ভাবিছোঁ অকণমান চাহ খাই যাওঁ। মোৰ লগৰকেইজন সোমালে হোটেলত, মই সোমাই দিওঁ কি কৰি আছে চাওঁ ৰ'ব সিহঁতে। ঐ, তহঁতে চাহ আনিলিয়ে বা? তো আমি চাহ খাই ওলালোঁ এতিয়া। এতিয়া যাম বগামাটিলৈ। ইয়াৰ পৰা আৰু 33 কিলোমিটাৰমান হ'ব নেকি? কিমান হ'ব? 32-33 মানে হৈ যাব। তো বলক আমি যাই থাকোঁ। মোৰ জেকেটটো ই ৰজলিনে পিন্ধি আছে। ঐ ৰজলিন, এইটো মোৰ জেকেট নেকি? এইটো হে ডাঙৰ হৈছে আৰু তাত ইমানো কি আছে? আঁঠুৰ বিষ নেকি? হে, আৰু মোৰ যদি খুব টেনশ্যনত আছে যি।
আহি থাকোঁতে এটা নদী দেখা পালোঁ, তো ৰাইট চাইডে সোমাই এই নদীটোৰ ওপৰত স্লুইচ গেট এটা আছে, এইখিনি আহিলোঁ সেই নদী। তো এইখিনি চিধা গৈ আকৌ লেফ্ট চাইডে পাইছোঁ। নাওকাটাৰ পৰা আহি আমি এইটো চাৰিআলি পাইছোঁ। এইটো ৰাইট চাইডে গ'লে ওদালগুৰি, ডিমাকুচি ন, ওদালগুৰি একদম ৰোডা পাবগৈ। আৰু এইফালে গ'লে আমি হেৰি পাম তামোলপুৰ, ৰঙীয়া তামোল। এইফালে চিধা গ'লে এতিয়া আমি বগামাটি পাম। ঠিক আছে, আমি এতিয়া চিধা গৈ থাকোঁ, চিধা গ'লে বগামাটি পাম। এইফালে ক্ৰিকেট খেলা চলি আছে, বহুত দিন হ'ল ক্ৰিকেট খেলা নাই, এবাৰ খেলি যাব পাৰিলে ভাল হ'ল হয়। আমি এতিয়া চিধা আহিলোঁ, ইয়াৰ পৰা বগামাটিলৈ আৰু 9 কিলোমিটাৰ আছে। তো বলক তো আমি এতিয়া বগামাটি প্লেচ পাই গ'লোঁ। এইটো বগামাটি ছাইনবোৰ্ডটো এইফালে যাব লাগিব, এইটো অফ ৰোডিং হ'ব চাগে অলপ। তো চাওঁ কিমান যাব পাৰি বাইক লৈ। এতিয়া আমাৰ বাইক ইয়াতে ৰখি আছে, আমি ইয়াতে আছোঁ। তো এতিয়া গৈ থাকোঁ এইখিনি। কিমান দূৰ বা যাব পাৰোঁ এতিয়া বাইক লৈ? ইয়াতে বাইক ৰাখিছোঁ, এতিয়া আহিছোঁ গেট পাছ ল'বলৈ। দা চাৰিজনৰ গেট পাছ দিয়কচোন। অঁ বাইকৰহে, দুখন গাড়ী। আমি বাইকৰ গেট পাছ ল'লোঁ, বাইকৰ 50 লয় আৰু সৰু গাড়ী ফ'ৰ হুইলাৰ 100 লয়। বেছি ডাঙৰ গাড়ী হ'লে মানে পিকনিকৰ কাৰণে চাফাৰী উইংগাৰ এইবিলাক হ'লে 200 লয়। তো এতিয়া আমি বগামাটি জেগাটোলৈ যাওঁ, বহুত দূৰ আহিলোঁ, ভাগৰ লাগি গৈছে। ফাইনেলি আহি পালোঁ বগামাটি পিকনিক প্লেচ। এয়া বগামাটি পিকনিক স্পট, আমি ইয়াতে গাড়ী পাৰ্ক কৰিছোঁ, ইয়াতে গাড়ী পাৰ্ক কৰিছোঁ। তো এতিয়া চাওঁ কেনেকুৱা লাগে, আপোনালোকো চাই থাকক, নিশ্চয় ভাল লাগিব। আপোনালোকক গোটেইখিনি দেখাই আছোঁ মই ভিডিঅ'টো, তো ভিডিঅ'টো চাই থাকক। এয়া পূৰা পাৰ্টি চলি আছে বগামাটিত, এই গান, এইফালে পাৰ্টি, একচুৱেলি চবফালে পাৰ্টি। এতিয়া পিকনিকৰ সময়টো, তো চববিলাক আহিছে, এইবিলাক পূৰা ৰন্ধা বঢ়াত ব্যস্ত। আমিহে আহিছোঁ বাহিৰৰ পৰা বস্তু লৈ খাবলৈ, ইয়াত বনোৱা মেলা কাম বাকী চববিলাকে বনোৱা মেলা কৰি কৰিয়ে খাই আছে। আপোনালোকেও আহিলে ইয়াতে বনাই মেলিয়ে খাব পাৰিব ধুনীয়াকৈ, এই মোৰ লগৰকেইটা আগত। এতিয়া চাই আছোঁ আৰু ভিউবিলাক বগামাটিৰ। এই চবকেইটাই মই ফটো তুলিম বুলি পজ দি আছে, কিন্তু মই ভিডিঅ' কৰি আছোঁ, মনে মনে গমেই নাপায়। বাপৰে কি ৰ'দ, গৰম। তো মই এতিয়া আহিছোঁ জিপলাইন কৰিবলৈ। জিপলাইনৰ হেৰিটো কেনেকুৱা হয়, আপ ডাউন কৰিলে 300 আৰু যদি অকলে যাওঁ নাহোঁ তেতিয়াহ'লে 200 হয়। তো একদম তলৰ পৰা আহিব লাগিব। এতিয়া মই জিপলাইন কৰিম ভাবিছোঁ, ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ মোৰ, কেনেকুৱা লাগে এতিয়া চাই লওঁ। তো চাই থাকক আপোনালোক। এইটোতো ভয় নালাগে আকৌ, অঁ মই আজি ফাৰ্ষ্ট তাৰমানে এইবাৰ। হা, অকণমান টাইম ভৰিবলৈ ভয় লাগিব আপোনাৰ, কি সৰঞ্জাম এইবিলাক।
টেনশন লব নালাগে আর লাগালে আর যদি বেশি হয়ে গেছে মই আর ওটা সেফটি দিই কুজাঙ্গ কুবি ডাউন ব্রেকিং সেফটি বল সেফটি সেফটি জরুরি তো এটা মই হাত ইয়াতে জাস্ট ইয়াতে ৰৈ গৈ ইয়াতে ইয়াতে হাত ধৰিম এনে তাই ইমান হেৰি নধৰিব বি ধৰি নহয় আপুনি বেলেন্সিং কৰা নাই বেলেন্সিং কৰা নাই ধৰিব লাগিব বহি দিওক আপুনি যেনে কৈছে কৈ থাকো তেনে বহো আৰু খালি ফুৰিখন এনেকৈ ডাঙি দিব হা অ ঠিক আছে ফুৰিখন ডাঙি দিও অ ওকে বাই বাই একো ভয় কৰিব লাগে না তুমি জোৰা লাগিছে ए पाए गलो एटिया ए मजा तो एटिया आही पालो मय आको जाम आको बेक होय जाम बे लागे ना फाले लागिसे बढिया लागिसे ठीक आसे तो एटिया आको गय आसे रिप्लाइन करिलु एटिया जे राफ्टिंग आरो पेरासाइलिंग करिम भाबिसिलो किन्तु राफ्टिंग तो बन्ध एटा पानी कम कारणे आरो पेरासाइलिंग तो केदिम पिसत हे हेतु ओपन करিব भय करबो लागे एको नाय पुरा दुनिया तो एटा साउ आरो की करू तो आपना केने पाले भाय खाबो लाइसु आमी बिरियानी लइसिलु ए बिरियानी आरो एहा दुटा आगते धरिले एइटु एटा खायसे एइटु एटा खायसे আমি দুজন খাম এতিয়া বাকিটো সবে বনাই বনাই খাইছে আমি চাৰিজন মানুহ আহিছোঁ ফুৰিব আহিছোঁ সেইকাৰণে লৈ আহিছোঁ আহোঁতে তো এতিয়া বিৰিয়ানী খাম ধুনীয়াকৈ চাওঁ বিৰিয়ানীখিনি তো এতিয়া আমি গৈ থাকোঁ ইয়াৰ পৰা যিমান পাৰিছোঁ আপোনালোক দেখাবলৈ চেষ্টা কৰিছোঁ বগামাটি প্লেচটো আপোনালোক আহিব ভালে লাগিব ইয়াত আহি তো এতিয়া আমি গৈ থাকোঁ ফাইনেলি ঘৰ আহি পালোঁ এই ফ্ৰেছ হৈ এতিয়া অলপ ৰেষ্ট লৈছোঁ ভিডিঅ'টো আপোনালোকে চাইছে কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰিব লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।